চাওক পাৰ্থ, আমি গোটেই কথাখিনি সবিস্তাৰে ইতিমধ্যে বাতৰি পৰিৱেশন কৰিছিলোঁ। বিশেষকৈ যোৱা 14 ছেপ্টেম্বৰত অকাল মৃত্যু খাবতি ল'ব লগা হৈছিল অসম সাহিত্য সভাৰ উচ্চবৰ্গৰ সহায়ক যিগৰাকী আছিল ক্ষীৰোদ মুদৈয়া। আৰু ক্ষীৰোদ মুদৈৰ মৃত্যুৰ পাছত যথেষ্ট অভিযোগ উঠিছিল, বিশেষকৈ তেওঁ চিকিৎসাধীন হৈ থকা অৱস্থাতে অভিযোগ উঠিছিল যে যিহেতু তেওঁ হাৰ্টৰ ৰোগত, বিশেষকৈ হৃদৰোগজনিত কাৰণত তেওঁ চিকিৎসাধীন হৈ আছিল গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হস্পিটেলত। আৰু তাৰ অন্যতম কাৰণ আছিল যিখন আচলতে তদন্ত কমিটি, অনুসন্ধান কমিটি গঠন কৰি দিয়া হৈছিল, সেই তদন্ত কমিটি কেইজনমান বিষয়ববীয়াৰ মানসিক নিৰ্যাতনৰ বলি হৈ তেওঁ আচলতে অৱশেষত মৃত্যু খাপতি ল'ব, দুৰ্ভাগ্যজনক মৃত্যু খাপতি ল'ব লগা হৈছিল। আৰু সেই অভিযোগ পত্নীয়ে আচলতে সংবাদ মাধ্যমৰ আগত কৰিছিল, বা মৃত্যুৰ আপাক মুহূৰ্ততো তেওঁ, বিশেষকৈ পত্নীয়ে এই সন্দৰ্ভত অভিযোগ উত্থাপন কৰিছিল। এতিয়া কথাটো হ'ল, তাৰ আগত আমি এই কথাখিনি যোৱাৰ আগতে মই প্ৰথমে দেখুৱাই ল'ব খুজিছোঁ আজি সেই দুৰ্ভগীয়া কৰ্মচাৰীজন ক্ষীৰোদ মুদৈৰ পত্নী, দুৰ্ভগীয়া পত্নী এনেদৰে আজি এঘণ্টা জুৰি অনশনত বহিব লগা হৈছে অসম সাহিত্য সভাৰ গুৱাহাটীস্থ কাৰ্যালয়ৰ সন্মুখত। আৰু তাৰ তেখেতৰ ওচৰলৈ যোৱাৰ আগতে মই আৰু কেইটামান কথা উল্লেখ কৰি ল'ব বিচাৰিছোঁ যে অসম সাহিত্য সভাৰ যিখন নতুন কমিটি আছে, সেই কমিটিখনে এখন তদন্ত কমিটি গঠন কৰি দিছিল। তদন্ত কমিটি গঠন কৰি দিয়াৰ পাছত, বিশেষকৈ অনুসন্ধান কমিটি, তদন্ত অনুসন্ধান কমিটি গঠন কৰি দিয়াৰ পাছত সেই কমিটিখনে আচলতে যোৱা যিটো তেওঁলোকৰ কাৰ্যকাল, সেই কাৰ্যকালৰ সন্দৰ্ভত তেওঁলোকক আচলতে অনুসন্ধান কৰিবলৈ দিয়া হৈছিল। কিন্তু জোৰ জবৰদস্তি যেতিয়া দায়িত্বত আছিল এই ক্ষীৰোদ মুদৈ, সেই ক্ষীৰোদ মুদৈৰ পৰা জোৰ জবৰদস্তি তেওঁলোকে চাবি লৈ, আৰু লগতে বিশেষকৈ যিসমূহ আচলতে আগৰ যিসমূহ কাগজ পত্ৰ আছিল বা ফাইল তেওঁলোকে জোৰ জবৰদস্তি লৈ গৈছিল, আৰু তাৰ পাছতেই তেওঁ যথেষ্ট অসুস্থ হৈ পৰিছিল। গতিকে সেই গোটেই কথাখিনি তেখেতৰ পৰা জানিব বিচাৰি মই আপোনাৰ ওচৰলৈ আহিছোঁ। অকণমান কথাটো কৈ দিব, যিহেতু তেওঁ যেতিয়া তদন্ত কমিটি তিনিজন বিষয়ববী আছিল, সেই তেওঁলোকে আহি ক্ষীৰোদ মুদৈদেৱক বিশেষকৈ চাবি জোৰ জবৰদস্তি লৈছিল বুলি আমি জানিব পাৰিছোঁ, কথাটো কি আছিল আপুনি অকণমান ক'ব নেকি? চাবি নহয়, তেখেতে মানে ট্ৰাংকটোকে লৈ গৈছে, মানে ট্ৰাংকটো নিয়াৰ পিছত তেখেতে মানে নথি পত্ৰবিলাক লৈ গৈছে আৰু তলা ভাঙি ট্ৰাংকটোৰ পৰা। তাৰপিছত নিয়াৰ পিছত মানে তেখেতে দৰখাস্ত দিলে প্ৰধানলৈ, দিয়াৰ পিছত তেখেতলোকে কি বিচাৰ কৰিছে আমাৰ বিচাৰ যোৱাৰ বিষয় নহয় আৰু, গোটেই কিবা বিচাৰ কৰে তেখেতলোকে কৰিব। কিন্তু 25 তাৰিখে তলা ভাঙিছিলে, আকৌ 31 তাৰিখে তেওঁক ওপৰলৈ মাতি নি সেই তলা ভঙা বিষয়টো নহয় বুলি চহী কৰাই ল'লে। চহী কৰাৰ পিছতেই মানুহজন প্ৰথমে তলা ভাঙিছিলে, তলা ভাঙি কাগজ পত্ৰ লৈ গ'ল, তাৰপাছত সেই কথাটো ক্ষীৰোদ মুদৈয়ে সম্পাদক আৰু সভাপতিলৈ জনাইছিল, তাৰপাছত কি কৰিলে? তাৰপিছত একো কৰা নাই, কৰিছে নে নাজানো, কিন্তু আকৌ 31 তাৰিখে আকৌ লিখাই ল'লে তেখেতলোক দুজনে, কৈছে এইটো নহয়, সম্পূৰ্ণ মিছা তাৰমানে। সেই অসুস্থতাৰ পাছতে তেওঁ অৱশেষত মৃত্যুক, দুৰ্ভাগ্যজনকভাৱে মৃত্যুক সাৱটি ল'ব লগা হৈছিল। আৰু এই গোটেই ঘটনা সন্দৰ্ভত আপুনি যিহেতু পাণবজাৰ থানাত গোচৰ ৰুজু কৰিছিল, তাৰপিছত কি হ'ল? তাৰপিছত আজিলৈকে কোনো ন্যায় হোৱা নাই, ন্যায় নোহোৱাত আকৌ এতিয়া অসম সাহিত্য সভাই তেখেতলোকক আইনী যি খৰচ বহন কৰিম, তেতিয়া মোৰ আৰু মানে দুখ লাগি মই এতিয়া অনশন কৰিবলৈ বাধ্য তাৰমানে। তেখেতলোকে কি যুক্তিত আইনী তেখেতলোকৰ খৰচ বহন কৰিব? তেখেতলোকক আপোনাৰ মূল অভিযোগ কাৰ কাৰ বিৰুদ্ধে আছে? কাৰ কাৰ বিৰুদ্ধে? মিহি বৰুৱা, অজিত প্ৰসাদ শৰ্মা আৰু কনক ডেকা। কিন্তু অসম সাহিত্য সভাৰ বিষয়ে, অসম সাহিত্য সভাৰ ওপৰত নহয়, সেই তিনিজন ব্যক্তিৰ ওপৰতহে। তাৰ মাজতে আমি শুনিবলৈ পাইছিলোঁ যে এই কেছটো উঠাই ল'বৰ কাৰণে, গোটেই আপুনি যিটো পাণবজাৰ থানাত গোচৰ দিলে, সেই গোচৰটো উঠাই ল'বৰ কাৰণে কেইবাটাও ফোন গৈছিল, আপোনাৰ ভাবুকি দিছিল, গ্ৰেচুইটি ধন আৰু PF ধন নিদিম বুলিও তেনেকুৱা ধৰণৰ ভাবুকি দিছিল। নহয়, ফোন মানে খবৰ ল'বলৈ গৈ আলোচনা মৰ্মে ধৰি লওক, কোনোবাই ধৰি লওক উপদেশ দিছে আৰু মোক, যে এইটো আপুনি উঠাই লওক, আপোনাৰ ধৰি লওক এইবিলাক পইচা পাতিবিলাকৰ কথা আছে, মানে তেনেকৈ আৰু, তেনেকৈ মানে কথাৰ প্ৰসংগত মানে বুজাই দিছিল আৰু মোক। সেইটো ধৰি লওক মই মানে এতিয়া মই বেলেগ কথা একো শুনিব নিবিচাৰোঁ, মোৰ পটককৈ মাথাত মানে কিবা হৈ যায়, মানে মাথাটো ঘূৰাই যায়, আকৌ কোনোবাই হেঁচা দিলে, গতিকে মই অকলে থাকিবলৈ বিচাৰি আছোঁ এতিয়া। গতিকে মই সেইকাৰণে আকৌ এনে কামপুৰৰ মানুহ মাতি নি মই মানে কৈছিলোঁ, মোক যেন কোনো আকৌ এই বিষয়ে নুসুধে, কেছ এটা দিছোঁ, তেখেতলোকে কি বিচাৰ কৰিব। আৰু আৰক্ষীয়ে কিবা আচলতে এই কেছটো দিয়াৰ পাছত কিবা গুৰুত্ব দিছে নে নাই? গুৰুত্ব মানে গৈছিলে, এওঁ মৃত্যুৰ 7 দিন নে 8 দিন মোৰ মনত নাই,
ৰাতিমানতে গৈছিলে ইয়াৰ পৰা অফিচাৰ গৈ মোৰ ষ্টেটমেণ্ট নলয়, লোৱাৰ পিছৰ পৰা একো খবৰ খাতি নাই। গতিকে মই এতিয়া আকৌ আজি যাম তালে। এতিয়া আপুনি কি বিচাৰিছে? মই ন্যায় বিচাৰিছোঁ, ন্যায় বিচাৰিছোঁ। আৰু তেখেতলোকক যদি আইনী গোটেই খৰচ বহন কৰে কিন্তু মোকো দিব লাগিব, কিয় তেখেতলোকে কৰ্মচাৰী কাৰণে, মোৰতো কৰ্মচাৰী এজন এজনী ভনীয়েক, গতিকে সেই বিচাৰ দুখেই শাস্তি পোৱাটো বিচাৰিছোঁ। তাৰ মাজতে মই পাৰ্থ উল্লেখ কৰি ল'ব বিচাৰিছোঁ, তিনিজন ব্যক্তিৰ নাম ইয়াত আছে, তেওঁ যিখন আচলতে বেনাৰ আনিছে তাতে অভিযুক্ত মিহিৰ বৰুৱা, অজিত প্ৰসাদ বৰুৱা, দুইজন তদন্ত কমিটি অনুসন্ধান কমিটিৰ বিষয়ববীয়া আৰু কনক ডেকা, তেওঁ অসম সাহিত্য সভাৰ কৰ্মচাৰী। গতিকে এই তিনিজন ব্যক্তিৰ বিৰুদ্ধে ইতিমধ্যে পাণবজাৰ থানাত গোচৰ ৰুজু কৰা হৈছে আৰু আৰক্ষীও আহিছে, কিন্তু তেওঁলোকৰ বিৰুদ্ধে আনকি যিটো নন বেইলেবলো আনকি আচলতে গোচৰ ৰুজু হৈছে, তাৰপিছতো কিন্তু দেখিবলৈ পোৱা গৈছে আৰক্ষীয়ে তেওঁলোকৰ বিৰুদ্ধে যি ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিল লোৱা নাই। আৰু অৱশেষত এইগৰাকী ক্ষীৰোদ মুদৈৰ দুৰ্ভগীয়া পত্নী এনেদৰে আহি ইয়াত এঘণ্টীয়া অনশনত বহিব লগা এটা অৱস্থা হৈছে আৰু সমান্তৰালভাৱে তেওঁ যিখিনি প্ৰাপ্য আছে সেই প্ৰাপ্যখিনি বিচাৰিছে আৰু দোষীক শাস্তি দিবৰ কাৰণে বা শাস্তি প্ৰদান কৰিবৰ কাৰণে তেওঁ ফালৰ পৰা অনুৰোধ জনাইছে। গতিকে পৰৱৰ্তী পৰ্যায়ত গোটেই বিষয়খিনি বা গোটেই কথাখিনি অসম সাহিত্য সভাৰ বৰ্তমানে নেতৃত্ব কিদৰে গ্ৰহণ কৰে সেইটো লক্ষণীয় হ'ব। বৈশিষ্ট্য দেখিবলৈ পোৱা গৈছে, এটা স্পৰ্শকাতৰ বিষয়। পূৰ্বতেও দেখা গৈছে সাহিত্য সভাৰ ক্ষেত্ৰত কেতবোৰ অভিযোগ উত্থাপন হয়, কেতিয়াবা উচ্চপদস্থ বিষয়ে কোনো ধৰণৰ ক্ষেত্ৰত হেমাহি কৰে, কোনো ধৰণৰ কোনো সময়ত দেখিবলৈ পোৱা যায় দা দৰমহাৰ প্ৰসংগতো বিভিন্ন বিষয় উত্থাপন হয়। গতিকে এই প্ৰাতঃস্মৰণীয় অসমীয়াৰ প্ৰাতঃস্মৰণীয় এই অনুষ্ঠানটোৰ ক'ৰবাত মৰ্যাদা লাঘৱ হৈছে বুলি আপুনি ভাবে নেকি বৈশিষ্ট্য? নাই চাওক পাৰ্থ, ক'ৰবাত মৰ্যাদা লাঘৱ নহয়। আচলতে সাহিত্য সভা আগতে ভাল কামৰ কাৰণে, ভাল কৰ্মৰ কাৰণে অসমবাসীয়ে যথেষ্ট মৰমেৰে লোৱা অনুষ্ঠান, এটা অতি পুৰণি জাতীয় অনুষ্ঠান আৰু তেনেদৰে ভাবিছিল। কিন্তু আজিকালি আজিৰ দিনটো দেখিবলৈ পোৱা গৈছে অসম সাহিত্য সভা আচলতে বিতৰ্কৰ কাৰণেহে চৰ্চালৈ বেছিকৈ অহা দেখিবলৈ পোৱা গৈছে আৰু যিটো লাঘৱ মৰ্যাদা লাঘৱ হোৱাৰ কথা কৈছে সেইটোতো কেতিয়াবাই ইতিমধ্যে শেষ হৈছে। তাৰ কিন্তু পৰৱৰ্তী পৰ্যায়তো সকলোৱে আশা কৰে কিবা এটা ভাল হওক ভাল হওক, কিন্তু প্ৰত্যেক দিনাই আচলতে বিতৰ্ক ভাল কামৰ কাৰণে নহয়, বিতৰ্কৰ বাবে অসম সাহিত্য সভা চৰ্চালৈ আহে। গতিকে সেই শেহতীয়াভাৱে সেই আচলতে তেনেকুৱা ধৰণৰ পৰিৱেশে এটাই অসম সাহিত্য সভাত দেখিবলৈ পোৱা গৈছে। আৰু সমান্তৰালভাৱে মই পুনৰবাৰ উল্লেখ কৰিব বিচাৰিছোঁ, তিনিগৰাকী ব্যক্তিৰ বিৰুদ্ধে অভিযোগ উঠিছে। বিশেষকৈ তেওঁলোকক অনুসন্ধান কৰিবলৈ দিয়া হৈছে, তেওঁলোকক অনুসন্ধান কমিটিখন গঠন কৰি দিয়া হৈছিল বিগত কাৰ্যকালৰ যিটো হিচাপ নিকাচ পৰীক্ষণৰ কাৰণে। কিন্তু তেওঁলোকৰ মাজত দেখিবলৈ পোৱা গ'ল তাৰ আগৰ কিছুমান হিচাপৰ নামত, তেওঁলোকৰ আচলতে 15-18 চনলৈকে হিচাপৰ নামত তেওঁলোকে জোৰ জবৰদস্তি এনেদৰে আচলতে বাকচটো, যিটো বাকচত সকলো নথিপত্ৰ আছিল সেই নথিপত্ৰসমূহ লৈ গৈছিল আৰু নিয়াৰ ফলস্বৰূপে এজন ব্যক্তিয়ে তাৰ মানসিক সেই নিৰ্যাতনৰ বলি হৈ অৱসান দুৰ্ভাগ্যজনকভাৱে মৃত্যু সাৱটি ল'ব লগা হ'ল। আৰু সেই মৃত যিগৰাকী ক্ষীৰোদ মুদৈ, তেখেতৰ দুৰ্ভগীয়া পত্নী আজি এনেদৰে ন্যায় বিচাৰি অসম সাহিত্য সভাৰ এই গুৱাহাটীস্থ কাৰ্যালয়ৰ সন্মুখত এনেদৰে প্ৰতিবাদ কৰিব লগা হৈছে। তাতকৈ আৰু অসম সাহিত্য সভাৰ বাবে লজ্জাজনক, অসম সাহিত্য সভাৰ বাবে দুৰ্ভাগ্যজনক কথা কি হ'ব পাৰে? নিশ্চয় বৈশিষ্ট্য, আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ বিষয়টোৰ সন্দৰ্ভত দৰ্শকসকলক এনেধৰণে অৱগত কৰাৰ বাবে। আৰু এইগৰাকী ক্ষীৰোদ মুদৈৰ পত্নী এতিয়া উপায়হীন হৈ এনেধৰণে প্ৰতিবাদত বহিব লগা হৈছে আৰু সাহিত্য সভাৰ সংশ্লিষ্ট বিষয়ববীয়া কৰ্তৃপক্ষ ইয়াৰ সন্দৰ্ভত কি এক ব্যৱস্থা লয় সেয়া পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব।